নমস্কাৰ, অসমীয়া চেনেল এ টু জেড সফলতাৰ খোজলৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই আপোনালোকক এই ভিডিঅ'টিত আজিৰ দিনটোৰ ৰাশিফলখিনি আগবঢ়ালোঁ। ভিডিঅ'টি সম্পূৰ্ণকৈ চাব, মনোযোগেৰে চাব। সৰ্বশেষত আপোনালোকক আজিৰ দিনটোৰ শুভ মুহূৰ্ত আৰু অশুভ মুহূৰ্ত আৰু লগতে প্ৰতিটো ৰাশিৰ শুভ ৰং আৰু শুভ খাদ্য আজিৰ দিনটোৰ কাৰণে কি হ'ব সেয়াও জনাম। মনোযোগেৰে ভিডিঅ'টি চাওক, সম্পূৰ্ণকৈ চাওক। আহক জানো আজিৰ দিনটোৰ ৰাশিসমূহৰ ফলাফল বাৰু কেনেকুৱা। সৰ্বপ্ৰথমে জানো আহক মেষ ৰাশিৰ বিষয়ে। মেষ ৰাশিৰ চন্দ্ৰমা আজি চতুৰ্থ স্থানত অৱস্থিত হোৱা হেতুকে এই ৰাশিৰ ব্যক্তিসকলে যিকোনো আগতে কৰিম বুলি ভাবি থকা কাম আজি সম্পন্ন কৰিব পাৰিব যদিহে মনোযোগেৰে সেই কামত ধৰে। আজি পৰিয়ালৰ কোনো সদস্যৰ লগত মতানৈক্য হোৱাৰ সম্ভাৱনা আছে। যান বাহন চলাওঁতেই অকণমান সাৱধান হ'ব, আজি দুৰ্ঘটনাত পতিত হোৱাৰো সম্ভাৱনা আছে। গতিকে সাৱধানৰ মৰণ নাই, সাৱধানে যাওক, মংগল হ'ব। আজি আপোনাৰ মনে অনেক চিন্তা মনলৈ আনিব পাৰে, আহিব পাৰে। সেই চিন্তাৰ ফলত আপোনাৰ হোৱা হোৱা কামতো বাধা আহিব পাৰে। গতিকে তেনেকুৱা যিকোনো চিন্তা মনৰ পৰা বাদ দি কামত ধৰক, সুফল লাভ কৰিবলৈ সক্ষম হ'ব। নতুন যান বাহন কিনাৰো কিন্তু আজিৰ দিনটোত আপোনাৰ যোগ আছে। যদি তেনেকুৱা কথা আগৰ পৰা ভাবি আছে তেতিয়াহ'লে আগবাঢ়ক, আজিৰ দিনটোৰ কাৰণে ভাল। ব্যৱসায় আৰু টকা পইচাৰ ক্ষেত্ৰত এই মেষ ৰাশিৰ ব্যক্তিসকলৰ দিনটো আজি মধ্যমীয়াকৈ পাৰ হ'ব। কোনোবা নতুন ব্যৱসায়ত যদি মনোনিৱেশ বা টকা পইচা খটোৱাৰ কথা ভাবিছে, খটাওক, আজিৰ দিনটোৰ কাৰণে ভাল। বিশেষকৈ মহিলা ব্যৱসায়ীসকলে আজি সম্পূৰ্ণ সফলতা লাভ কৰিবলৈ সক্ষম হ'ব। তাৰপাছত জানক এই মেষ ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্য সম্পৰ্কে। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো মধ্যমীয়া। বিশেষকৈ যিসকল মেডিকেল বিভাগত পঢ়ি আছে, অধ্যয়ন কৰি আছে, তেওঁলোকৰ কাৰণে আজিৰ দিনটো ভাল। স্বাস্থ্য সম্পৰ্কীয় কথা ক'বলৈ গ'লে আজিৰ দিনটোৰ কাৰণে স্বাস্থ্য আপোনাৰ মধ্যমীয়াকৈ পাৰ হ'ব। মুঠৰ ওপৰত ঠিক ঠাক আপোনাৰ স্বাস্থ্য আজি পাৰ হ'ব। তাৰপাছত জানক প্ৰেম আৰু দাম্পত্য জীৱনৰ কথা। আজিৰ দিনটোত আপোনাৰ প্ৰেমিক প্ৰেমিকাৰ লগত ক'ৰবাত ফুৰিবলৈ যোৱাৰ সুযোগ আহিব পাৰে হাতলৈ। সেই সুযোগ ল'ব। প্ৰেম প্ৰীতিৰ যি মৰম চেনেহ সেয়া বৃদ্ধি হ'ব। দাম্পত্য জীৱনতো ঠিক ইজনে সিজনে আজি সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। আজি দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে আপুনি মচুৰ দাইলেৰে বনোৱা যিকোনো খাদ্যবস্তু খাব। খাই যিকোনো শুভ কামত যাব, সেই কাম সফলতাৰে সম্পন্ন হ'ব। আৰু লগতে শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব গেৰুৱা ৰং। তাৰপাছত জানোৱা হ'ল বিষ ৰাশিৰ বিষয়ে। বিষ ৰাশিৰ চন্দ্ৰমা আজি পঞ্চম স্থানত অধিষ্ঠিত হোৱা হেতুকে এই ৰাশিৰ ব্যক্তিসকলে ঘৰতেই হওক বা অফিচতেই হওক বা ব্যৱসায়ৰ যিকোনো কামতে মনোযোগিতাৰে সকলো কাম কৰ্তব্যৰে সম্পন্ন কৰিবলৈ সক্ষম হ'ব। আজি বিষ ৰাশিৰ ব্যক্তিসকলৰ নিজৰ ওপৰত অধিক আত্মবিশ্বাস বাঢ়িব। বন্ধুবৰ্গৰ সৈতে আজিৰ দিনটো খুব ভালদৰে পাৰ হ'ব। কাৰোবাৰ পৰা উপহাৰ পোৱাৰো সম্ভাৱনা আছে। আজি আপুনি কাৰোবাৰ ওপৰত জোৰকৈ আপোনাৰ মতামত বা আপোনাৰ কোনো কাম দিবলৈ বা কৰিবলৈ ক'বলৈ যত্ন নকৰিব, তাৰ পৰা আপোনাৰ প্ৰতিকূল পৰিস্থিতিৰ সৃষ্টি হোৱাৰ সম্ভাৱনা আছে। আজি আপোনাৰ ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতো ইমান এটা ভাল নহয়। ক'ৰবাত টকা খটোৱাৰ কথা ভাবি আছে যদি আজি বিৰত থাকক। চাকৰি বাকৰিৰ ক্ষেত্ৰত আজিৰ দিনটো, চাকৰি কৰ্মক্ষেত্ৰত তেওঁলোকৰ দিনটো আজি মধ্যমীয়াকৈ পাৰ হ'ব। চাকৰিয়াল ব্যক্তিসকলে ওপৰৰ কিবা উচ্চপদস্থ চাকৰিৰ কাৰণেও প্ৰমোশ্যন পোৱাৰ সম্ভাৱনা আছে। আৰু খৰচৰ ক্ষেত্ৰত আজি অতিমাত্ৰা আপোনাৰ বৃদ্ধি পাব। বিদ্যাৰ্থীসকলৰ কাৰণেই আজিৰ দিনটো মধ্যমীয়াকৈহে পাৰ হ'ব। কষ্ট কৰিব লাগিব তেওঁলোকে সফলতাৰ কাৰণে। কষ্ট কৰিলে সফলতা নিশ্চয় আহিব। তাৰপাছত জানক স্বাস্থ্যৰ বিষয়ে। স্বাস্থ্য আজি আপোনাৰ পেটৰ কিবা অসুখত ভোগাৰ সম্ভাৱনা আছে। বাহিৰৰ তেলত ভজা বা বাহিৰৰ তেনেকুৱা জাংক ফুড আদি বাহিৰৰ খাদ্যবস্তু খোৱাৰ পৰা বিৰত থাকক। তাৰ পৰা আপোনাৰ স্বাস্থ্যৰ ক্ষতি হ'ব পাৰে। প্ৰেম প্ৰীতিৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনাৰ মধ্যমীয়াকৈ পাৰ হ'ব। খুটখাট কাজিয়াও হোৱাৰ সম্ভাৱনা আছে। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব সেউজীয়া শাক পাচলিৰে বনোৱা খাদ্য। আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব গেৰুৱা ৰং। তাৰপাছত জানোৱা হওক মিথুন ৰাশিৰ বিষয়ে। এই ৰাশিৰ চন্দ্ৰমা আজি ষষ্ঠ স্থানত অৱস্থিত হোৱাৰ হেতুকে যিকোনো নতুন কামত
আৰম্ভ কৰিবলৈ গ'লে শুভ ফল লাভ কৰিব পাৰিব। যিকোনো নতুন কাম আৰম্ভণিৰ শুভ আৰম্ভণিৰ দিন আজি খুব সুন্দৰকৈ শুভ সুকলমে পাৰ কৰিব পাৰিব। আজিৰ দিনটো নতুন কামৰ কাৰণে খুব ভাল। আজি অকস্মাতে আপুনি কাৰোবাক সহায় কৰিবলগীয়া হ'ব পাৰে, যদি সহায় কৰে কৰিব তেনেকুৱা পৰিস্থিতিত যদি পৰে সহায় কৰিব আপোনাৰেই লাভ হ'ব। নতুন কাম কৰাৰো সুবিধা আপোনাৰ আজিৰ দিনটোত আহিব পাৰে। ধৰ্মীয় কামত লিপ্ত থকাসকলে সামাজিক কামত যথেষ্ট সফলতা অৰ্জন কৰিব পাৰিব। তেওঁ নিষ্ঠা আৰু কৰ্তব্যৰ খাতিৰত তেওঁ লোকৰ পৰা প্ৰশংসাও যোগ্য হ'ব, পুৰস্কাৰ প্ৰাপ্তও হ'ব পাৰে। অকস্মাত কাৰোবাৰ সৈতেও আপোনাৰ বাদ বিতাণ্ডা হৈ আপোনাৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হৈ নিজৰে অশান্তি অনাৰো সম্ভাৱনা দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত। যদি তেনেকুৱা পৰিস্থিতি উদ্ভৱ হোৱা যেন আপোনাৰ অনুমান হয় সেই ঠাই ত্যাগ কৰিব, নহ'লে সেই টপিকটো চেঞ্জ কৰিব। পৰাপক্ষত আপুনি সেই ঠাই ত্যাগ কৰি গুচি অহাটোৱে মংগলজনক হ'ব। বেপাৰ আৰু ব্যৱসায়িক ক্ষেত্ৰত আজি আপুনি যিকোনো ব্যৱসায় একদম নতুনকৈ আগবাঢ়িব পাৰিব, নতুনকৈ আৰম্ভ কৰিবলৈ শুভ দিন। আৰু শুভ সময় কোনটো আজিৰ দিনটোৰ কাৰণে মই ভিডিঅ'ৰ শেষত যাম, শেষত আপোনালোকক ক'ম, শেষলৈকে ভিডিঅ'টি চাব। আৰু টকা পইচা লেনদেনৰ ক্ষেত্ৰত কাৰোবাক ধাৰে দিয়াৰ ক্ষেত্ৰত অকণমান সাৱধান হ'ব, আৰু মিছলীয়া কিছুমান ঠগ প্ৰবঞ্চকৰ দ্বাৰা আপুনি পৰিচিত হোৱাৰ সম্ভাৱনা আছে এই টকা পইচা লেনদেনৰ ক্ষেত্ৰত। আৰু আজিৰ দিনটোত আপোনাৰ ক'ৰবাত যদি ফচি আছে টকা পইচা সেইখিনিও কিন্তু পাবলৈ সক্ষম হ'ব, পাবলগীয়া টকা আপোনাৰ হাতলৈ আহিব। তাৰপাছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ কাৰণেই আজিৰ দিনটো খুব ভাল। কষ্ট কৰক, মেহনত কৰক আৰু আত্মবিশ্বাসেৰে আগবাঢ়ক, সফলতা অৰ্জন কৰিব পাৰিব। তাৰপাছত জানক স্বাস্থ্যৰ বিষয়ে। স্বাস্থ্য আপোনাৰ আজিৰ দিনটো খুব ভালকৈ পাৰ হ'ব। আৰু ৰাতিপুৱাতে আপুনি অংকুৰিত আপুনি মাহ খাওক, বুট মাহ খাওক বা কোনো মগুমাহ খাওক বা ৰাতি তিয়াই থওক, ৰাতিপুৱা খাওক, তেতিয়াহ'লে আপোনাৰ দিনটোৰ কাৰণে স্বাস্থ্য ভালেৰে পাৰ হ'ব। তাৰপাছত জানক দাম্পত্য জীৱন আৰু প্ৰেম প্ৰীতিৰ সম্পৰ্কে আজিৰ দিনটো। দাম্পত্য জীৱনত জীৱনসংগীৰ পৰা আপুনি সম্পূৰ্ণ সহযোগিতা লাভ কৰিব। জীৱনসংগীৰ পৰা আপুনি মনৰ কামনা, মনৰ ইচ্ছা পূৰণৰো কাৰ্য সম্পাদিত হ'ব। প্ৰেম প্ৰীতিটো আজিৰ দিনটো খুব ভাল। কাৰোবাক যদি প্ৰস্তাৱ দিয়াৰ কথা ভাবি আছে আজিৰ দিনটোত আগবাঢ়ক। বিবাহ বয়সৰ যুৱক যুৱতীৰ কাৰণে বিবাহৰ প্ৰস্তাৱ অহাৰো যোগ আছে। দিনটোৰ শুভাৰম্ভণি কৰিব ঘেঁহুৰ পৰা বনোৱা কোনো খাদ্যবস্তুৰ দ্বাৰা। দূৰযাত্ৰাত যাবলৈ হ'লেও শুভ কামত আগবাঢ়িবলৈও আপুনি ঘেঁহুৰ পৰা বনোৱা যিকোনো খাদ্য খাই আপুনি শুভাৰম্ভণি কৰিব, দিনটোৰ কাৰণে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব কমলা। তাৰপাছত জনোৱা হওক কৰ্কট ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। এই ৰাশিৰ চন্দ্ৰমা আজি সপ্তম স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে আপোনাৰ কৰ্মস্থানত যথেষ্ট ব্যস্ততা বৃদ্ধি পাব, খং বেছি উঠিব আপোনাৰ আজি। খংটো অকণমান আপুনি কণ্ট্ৰল কৰিব লাগিব, কাৰণ এই খঙৰ কাৰণে কাৰোবাৰ লগত বাদ বিবাদ হোৱাৰো সম্ভাৱনা আছে। লগতে ঘৰুৱা পৰিৱেশতো অশান্তি সৃষ্টি হ'ব পাৰে, কাৰণ আপোনাৰ খঙাল স্বভাৱৰ কাৰণে অপ্ৰিয়ভাজন হোৱাৰো সম্ভাৱনা আছে। সেইকাৰণে খং কণ্ট্ৰল কৰি আপুনি যথাসম্ভৱ নৰ্মেল একদম শান্তভাৱে থাকিবলৈ যত্ন কৰিব। তথাপিতো পৰিয়ালৰ কিছুমান সমস্যা আপুনি সুকলমে সমাধান কৰিব পাৰিব। আজি আপোনাৰ চাকৰি বাকৰিও হোৱাৰ সম্ভাৱনা আছে, ক'ৰবাৰ পৰা ভাল খবৰ অহাৰ সম্ভাৱনা আছে। তাৰপাছত জানোৱা হওক এই ৰাশিৰ বেপাৰ বিজনেছ টকা পইচাৰ ক্ষেত্ৰত দিনটো কেনেদৰে পাৰ হ'ব। ব্যৱসায়ত আপুনি নতুন নতুন চিন্তা কৰিব পাৰিব, নতুনকৈ কিবা পৰিকল্পনা আপুনি আগতে কৰি থৈছে যদি সেইখিনি কামত খটুৱাব পাৰে। নতুন ব্যৱসায় আৰম্ভ কৰিবলৈ আজিৰ দিনটো শুভ। কিন্তু বিশেষকৈ শ্বেয়াৰ মাৰ্কেট বা পাৰ্টনাৰশ্বিপ ব্যৱসায়ত যদি মাটি বাৰী সংক্ৰান্তত আপুনি টকা পইচা আপুনি খটুৱাম বুলি ভাবিছে, ভৱিষ্যতলৈ পাবলৈ সৰহ পৰিমাণে ইনভেষ্ট কৰিম বুলি ভাবিছে, সেই ক্ষেত্ৰত অকণমান সাৱধান হ'ব। হয়তো আপোনাৰ যিবিলাক আপোনাৰ শুভাকাংক্ষী আছে সেই শুভাকাংক্ষী লোকৰ পৰামৰ্শ অনুসৰিহে তেনেকুৱা ক্ষেত্ৰত আগবাঢ়িব। অকণমান অসাৱধানতাবশতঃ আপোনাৰ এই আজি খটোৱা পইচা হয়তো ভৱিষ্যতলৈ বিভিন্ন সমস্যাৰ সৃষ্টি কৰিব পাৰে।
তাৰ পাছত জানোৱা হওক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ পঢ়া শুনা আজি মধ্যমীয়াকৈ পাৰ হ'ব, বৰ এটা ভবামতে ফল পাবলৈ নেপাব আৰু কিছু কিছু ক্ষেত্ৰত অসন্তোষো প্ৰকাশ পাব পাৰে। তথাপিতো কষ্ট কৰিব, যথাসাধ্য চেষ্টা কৰিব, চেষ্টাৰ অসাধ্য একো নাই। তাৰ পাছত জানোৱা হওক স্বাস্থ্যৰ সম্পৰ্কে। স্বাস্থ্য আজি আপোনাৰ খুব এটা ভালেৰে পাৰ নহ'ব, শ্বাসজনিত ৰোগতো ভোগাৰ সম্ভাৱনা আছে। তথাপিতো পুৰণি যদি বহুদিনীয়া দীৰ্ঘদিন ভুগি থকা ৰোগ কিন্তু উপশম হ'ব। তাৰ পাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো আপোনাৰ কেনেদৰে পাৰ হ'ব। প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আপোনাৰ প্ৰেমিক প্ৰেমিকাসকলৰ মাজত বিবাদ হোৱাৰো সম্ভাৱনা আছে। ঘৰতো পতি পত্নীৰ মাজতো বিবাদ হোৱাৰ সম্ভাৱনা আছে, তৰ্ক বিতৰ্ক হোৱাৰ সম্ভাৱনা আছে আৰু জীৱনসংগীৰ লগত এই তৰ্ক বিতৰ্কই হয়তো বহল ৰূপ লোৱাৰো পৰিলক্ষিত হয়। সেইকাৰণে তেনেকুৱা পৰিস্থিতি যাতে আহিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি ভাবি চিন্তি যিকোনো কথা বতৰা আলোচনা কৰিব। নিশ্চয় সেইখিনি যি আনবন বা যি বিপদ বিঘিনি বা কাজিয়া পেচাল হোৱাৰ সম্ভাৱনা আছে সেইখিনি নোহোৱা হ'ব। আজি আপুনি ৰাতিপুৱাতে তামৰ বাচনত পানী খাব, পানী খাই যিকোনো শুভ কাৰ্যত ওলাই যাব। দিনটোৰ আৰম্ভণিও তামৰ বাচনত পানী খাই আৰম্ভ কৰিব, চাব দিনটোৰ কাৰণে শুভ হ'ব, শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব হালধীয়া ৰং। তাৰ পাছত জানোৱা হওক সিংহ ৰাশিৰ বিষয়ে। সিংহ ৰাশিৰ চন্দ্ৰমা আজি অষ্টম স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে এই ৰাশিৰ ব্যক্তিসকলে নিজৰ কথা কোৱাৰ কলাৰ ওপৰত নিৰ্ভৰ কৰি যিকোনো কামত আজি সফলতা লাভ কৰিবলৈ সক্ষম হ'ব। নতুন কোনো কামৰ পৰিকল্পনা কৰাৰ কথা ভাবিছে যদি আজি আগবাঢ়িব পাৰে, আজি দিনটোৰ কাৰণে শুভ। কোনোবা কাগজ পত্ৰত চহী কৰাৰ ক্ষেত্ৰত আজি সাৱধান হ'ব। সুবিধাবাদী কোনো লোকে আজি আপোনাৰ এই চহীৰ দ্বাৰা সুবিধা আদায় কৰিবলৈ সক্ষম হ'ব পাৰে, গতিকে সাৱধান হ'ব। ঘৰুৱা কোনো কথাত আজি আপুনি চিন্তিত হৈ থকাৰো সম্ভাৱনা আছে। লগতে মনত কিবা এটা যেন ভাবৰ উগুল থুগুল আপোনাৰ মনত হৈ থাকিব পাৰে, যাৰ পৰা আপুনি চিন্তিত হৈ থাকিব। টকা পইচা আৰু ব্যৱসায়িক ক্ষেত্ৰত আজি আপোনাৰ কম বেছি পৰিমাণে মধ্যমীয়াকৈয়ে পাৰ হ'ব। আজি আপোনাৰ আয় অনুপাতে খৰচৰ মাত্ৰা বৃদ্ধি হৈ টকা পইচাৰ নাটনি হোৱাৰ সম্ভাৱনা আছে। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। বিশেষকৈ বাণিজ্য বিভাগত যিসকল ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰি আছে তেওঁলোকৰ কাৰণে আজিৰ দিনটো খুব ভাল। তাৰ পাছত জানোৱা হওক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো আপোনালোকৰ কেনেদৰে পাৰ হ'ব। প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো আপোনালোকৰ খুব ভালকৈয়ে পাৰ হ'ব। আজি আপুনি ইজনে সিজনৰ পূৰ্ণ সহযোগিতা লাভ কৰিব পাৰিব আৰু ইজনে সিজনৰ যিকোনো আপোনাৰ মনৰ কামনা পূৰণ কৰাৰো সম্ভাৱনা আছে। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজিৰ স্বাস্থ্য আপোনাৰ মধ্যমীয়াকৈ পাৰ হ'ব। শুভ খাদ্য হিচাপে আজিৰ দিনটোৰ কাৰণে গ্ৰহণ কৰিব গুড় আৰু শুভ ৰং হৈছে ৰঙা ৰং। তাৰ পাছত জানোৱা হওক কন্যা ৰাশিৰ বিষয়ে। কন্যা ৰাশিৰ চন্দ্ৰমা আজি নৱম স্থানত অৱস্থিত হোৱা হেতুকে এইসকল ব্যক্তিৰ আজি কামৰ দায়িত্ব বাঢ়িব, যদিও তেওঁলোকে সুকলমে সেই কামো সম্পন্ন কৰিব পাৰিব। ওচৰৰ পাজৰৰ লোকে আপোনাক আজি শলাগ ল'ব। আপোনাৰ কৰি থকা কৰ্ম বা আপোনাৰ ব্যৱসায়ৰ ক্ষেত্ৰত কিবা সাল সলনি কৰাৰ কথা মনলৈ আহিব পাৰে, নতুন কিবা ব্যৱসায় কৰাৰ কথাও মনলৈ আহিব পাৰে। তেনেকুৱা ক্ষেত্ৰত আজি আপুনি মনক বুজাওক, তেনেকুৱা কামলৈ আগনাবাঢ়িব। আজি আপোনাৰ যান বাহন বা মাটি বাৰী কিনাৰো যোগ আছে, যদি তেনেকুৱা কথা ভাবি আছে আজি আগবাঢ়ক। আজি বিদেশ যাত্ৰা কৰাৰো সুবিধা লাভ কৰিব পাৰে, অৰ্থাৎ ভ্ৰমণত আজি আপোনাৰ শুভ। তেনেকুৱা যদি সুবিধা পায় তেতিয়াহ'লে যাওক, আপোনাৰ লাভ হ'ব। তাৰ পাছত জানক ব্যৱসায় আৰু টকা পইচাৰ কথা। ব্যৱসায়ত যদি আপুনি আগতে কোনো টকা পইচা খটুৱাই থৈছে তাৰ লাভালাভ আজি আপুনি পোৱাৰ সম্ভাৱনা আছে। ক'ৰবাত যদি আপোনাৰ পইচা ফচি আছে তাৰ সেইখিনিও পোৱাৰ সম্ভাৱনা আছে। তাৰ পাছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। তেওঁলোকে আশানুৰূপ ফল লাভ কৰিবলৈ হ'লে কষ্ট কৰিব লাগিব। অধ্যয়ন আশানুৰূপ ফলৰ কাৰণে যিমানখিনি কষ্ট কৰি আছে তাতকৈ বেছিকৈ কৰিব লাগিব। তাৰ পাছত জানক স্বাস্থ্য আজি কেনেদৰে পাৰ হ'ব। আজি আপোনাৰ মনটো অকণমান অস্থিৰভাৱে পাৰ হ'ব পাৰে।
উগুল থুগুলভাৱে আজি আপোনাক অশান্তি কৰিব। স্বাস্থ্য, বিশেষকৈ কাহ কফজনিত বতৰৰ ৰোগে আপোনাক আমনি কৰাৰ সম্ভাৱনা আছে, গতিকে অকণ সাৱধানে থাকিব। তাৰ পাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্যৰ ক্ষেত্ৰত। প্ৰেম প্ৰীতিৰ ক্ষেত্ৰত যিসকল অবিবাহিত যুৱক যুৱতী তেওঁলোকৰ বিবাহৰ প্ৰস্তাৱ অহাৰো সুযোগ লাভ কৰিব পাৰে। লগতে দাম্পত্য জীৱন আৰু প্ৰেম প্ৰীতিত আজিৰ দিনটো ভালেৰে পাৰ হ'ব। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব গাখীৰৰ পৰা বনোৱা যিকোনো খাদ্যবস্তু, আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব হালধীয়া ৰং। তাৰপাছত জানো আহক তুলাৰাশিৰ বিষয়ে। তুলাৰাশিৰ চন্দ্ৰমা আজি দশম স্থানত অধিষ্ঠিত হোৱা হেতুকে আপোনাৰ দৈনন্দিন যি কাম কাজ তাত আজি আপোনাৰ সাল সলনি হোৱাৰ সম্ভাৱনা আছে, নিজৰ স্থিতিও আপোনাৰ সলনি হ'ব। আজি আপোনাৰ কোনো সামাজিক কাম কৰাৰ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। লগতে আজি আপুনি যিমান ধীৰ স্থিৰ আৰু নিয়মানুৱৰ্তিতাৰে অমায়িকভাৱে কাম কৰিবলৈ আগবাঢ়িব সিমানে আপুনি সফলতা লাভ কৰিবলৈ সক্ষম হ'ব। ঘৰ ধৰ আৰু যধে মধে কৰা কামে আজি আপোনাৰ অসফলতাহে আনিব পাৰে। আজি আপুনি আনক যিকোনো কথা কওঁতে সাৱধান হ'ব। আপুনি কোৱা কথাৰ বিৰূপ মন্তব্য দি পৰিস্থিতি বিষময় কৰি কাজিয়া পেচালৰ সম্ভাৱনা হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ সন্তানৰ পৰা আজি আপুনি পূৰ্ণ সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। আজি আপুনি আকাংক্ষিত কোনো ব্যক্তিক লগ পোৱাৰ সুযোগ লাভ কৰিব পাৰে। বহু দূৰণিত যাত্ৰা কৰাৰ পৰা আজি বিৰত থাকক, তেনে যাত্ৰা আজি শুভ নহয়। তাৰপাছত জানক টকা পইচা আৰু ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত। টকা পইচা আজি আপোনাৰ যথেষ্ট ইনকাম হ'ব যদিও ব্যৱসায় ক্ষেত্ৰত খৰচো সেই অনুপাতে যথেষ্ট বেছি হ'ব, সেইকাৰণে টকা পইচাৰ নাটনি হোৱাৰো সম্ভাৱনা আছে। তাৰপাছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ আজি এলাহ আৰু ভাগৰুৱাভাৱে আমনি কৰিব, সেই দুয়োটাকে জয় কৰিবলৈ চেষ্টা কৰি নিজৰ কৰ্তব্যত আগবাঢ়ক, সফলতা লাভ কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ বিষয়ে ক'বলৈ যাওঁতে আজি আপোনাৰ পেটৰ বা গেছ তেনেকুৱা সম্বন্ধীয় ৰোগত ভোগাৰ সম্ভাৱনা আছে, গতিকে সাৱধানে থাকিব, বাহিৰৰ খাদ্য খোৱাৰ পৰা আজি বিৰত থাকক। তাৰপাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। প্ৰেমিক প্ৰেমিকা আৰু পতি পত্নীসকলে ইজনে সিজনৰ লগত আজি অধিক সময় ইজনে সিজনক দিবলৈ যত্ন কৰক। প্ৰয়োজন হ'লে দূৰ দূৰণিৰ ভ্ৰমণতো যাওক, তেতিয়া আপোনালোকৰ সম্পৰ্ক সুদৃঢ় হ'ব। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য আৰু শুভ ৰং হৈছে, শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব উৰহীৰ দাইল, আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব নীলা ৰং। তাৰপাছত জানো আহক বৃশ্চিক ৰাশিৰ বিষয়ে। বৃশ্চিক ৰাশিৰ চন্দ্ৰমা আজি একাদশ স্থানত অধিষ্ঠিত হোৱা হেতুকে পৰিয়ালৰ ইজনে সিজনৰ লগত কাজিয়া পেচাল হোৱাৰ সম্ভাৱনা আছে, গতিকে তেনেকুৱা পৰিস্থিতি নহ'বলৈ চেষ্টা কৰিব। তেনেকুৱা কথা যাতে কৈ কাজিয়া পেচাল হয় তেনেকুৱা কথা আপোনালোকে আজি কোৱাৰ পৰা বিৰত থাকিব। পিতৃ মাতৃৰ পূৰ্ণ সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। আজি আপুনি মনৰ কথা কাৰোবাৰ আগত প্ৰকাশ নকৰিব, অত্যন্ত নকৰিলে নহয় যদি কাৰ আগত ক'ব সেই কথা ভাবি চিন্তিহে ক'ব। আজি আপোনাৰ মনৰ কথাৰ সুযোগ লৈ কিছুমানে আপোনাক বিপথে পৰিচালিত কৰিবলৈও আগবাঢ়িব, গতিকে সেই ক্ষেত্ৰত অলপ সাৱধানে থাকিব। তাৰপাছত জানক ব্যৱসায় আৰু টকা পইচাৰ কথা। যিসকল চাকৰি বাকৰিত আছে তেওঁলোকৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব, ব্যৱসায়ীসকলৰ কাৰণে আজিৰ দিনটো ভালদৰেই পাৰ হ'ব। আজি আপোনাৰ অত্যাধিক খৰচ হোৱা হেতুকে জমা পইচাৰ ক্ষেত্ৰতো চিন্তিত হোৱাৰ সম্ভাৱনা আছে, গতিকে অত্যাধিক খৰচৰ পৰা আজি আপুনি বাচি চলক। তাৰপাছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলে আজি যথেষ্ট কষ্ট কৰিব লাগিব আশানুৰূপ ফল লাভ কৰিবলৈ। তাৰপাছত জানক স্বাস্থ্য সম্পৰ্কে। স্বাস্থ্য আজি আপোনাৰ ভালেৰে পাৰ হ'ব। তাৰপাছত জানো আহক দাম্পত্য আৰু প্ৰেম প্ৰীতিত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। আজি প্ৰেম প্ৰীতি আৰু দাম্পত্যত দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। জীৱনসংগীৰ লগত প্ৰেমিক প্ৰেমিকা বা পতি পত্নীৰ ইজনে সিজনৰ মাজত সৰু কথাতে কাজিয়া পেচাল হোৱাৰ সম্ভাৱনা আছে, গতিকে তেনেকুৱা কাজিয়া পেচাল যাতে নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক, সম্পৰ্ক ভালেৰে পাৰ কৰিবলৈ যত্ন কৰক। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব গাখীৰৰ পৰা বনোৱা যিকোনো খাদ্য, ক্ষীৰ বিশেষকৈ, আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব ক'লা ৰং। তাৰপাছত জানো আহক
ধনুৰাশিৰ বিষয়ে। ধনুৰাশিৰ চন্দ্ৰমা আজি দ্বাদশ স্থানত অধিষ্ঠিত হোৱা হেতুকে আপোনাৰ আজি নতুন কামৰ পৰিকল্পনা কৰা বা নতুন কামত হাত দিবলৈ মন যাব। তেনেকুৱা কাম কৰাৰ যদি কথা ভাবিছে আজিৰ দিনটো বাছি লওক, শুভ হ'ব। আজি কৰা কামে আপোনাৰ ভৱিষ্যতে লাভান্বিত কৰিব। ঘৰ বাৰী, ঘৰ বা মাটি বাৰী কিনাৰ কথা ভাবিছে যদি আজি আপোনাৰ তেনেকুৱা সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব পাৰে। আজি আপুনি পৰিয়ালবৰ্গৰ পৰা পূৰ্ণ সহযোগিতা লাভ কৰিবলৈও সক্ষম হ'ব। তাৰপাছত জানক টকা পইচা আৰু ব্যৱসায়িক ক্ষেত্ৰত আজিৰ দিনটো আপোনাৰ কেনেদৰে পাৰ হ'ব। যদিও আপোনাৰ নতুন কামত আজি মনোনিৱেশ কৰাৰ দিন পৰিছে, তথাপিতো টকা পইচা খটোৱাৰ ক্ষেত্ৰত আজি আপুনি সাৱধানে চলক। কোনোবা শুভাকাংক্ষীৰ পৰামৰ্শ লৈহে তেনেকুৱা ক্ষেত্ৰত আগবাঢ়ক, নহ'লে ভৱিষ্যতে বিপদত পৰাৰো সম্ভাৱনা আছে। আজি আপোনাৰ খৰচ বেছি হ'ব, জমা টকাৰ ক্ষেত্ৰতো আজি আপোনাৰ টনাটনি হোৱাৰ সম্ভাৱনা আছে। তাৰপাছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো ভালদৰে পাৰ হ'ব। বহুদিনৰ কষ্ট কৰি অহা ফল আজি তেওঁলোকে লাভ কৰিবলৈ সক্ষম হ'ব। তাৰপাছত জানক স্বাস্থ্য সম্পৰ্কে। স্বাস্থ্য আজি আপোনাৰ ভালেৰে পাৰ হ'ব, যদিও মাতৃৰ স্বাস্থ্যৰ আজি গুৰুত্ব দিয়ক, তেওঁৰ স্বাস্থ্য অৱনতি হোৱাৰ সম্ভাৱনা আছে। তাৰপাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্যত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। আজিৰ দিনটো প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনৰ মধ্যমীয়াকৈ পাৰ হ'ব, যদিও সৰু সৰু কথাতে খুটখাট কাজিয়া লগাৰ সম্ভাৱনা আছে। তেনেকুৱা ক্ষেত্ৰত আজি আপুনি সাৱধানে চলক, যদিও তেনেকুৱা খুটখাট কাজিয়া লাগে পিছলৈ সেয়াও সমাধা হ'ব। আজিৰ দিনটোৰ কাৰণে গাখীৰৰ পৰা বনোৱা কোনো মিঠাজাতীয় খাদ্য খাই দিনটোৰ কাৰণে আগবাঢ়ক। আজিৰ দিনটো শুভ হ'ব। শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব বেঙুনীয়া ৰং। তাৰপাছত জানোৱা হওক কুম্ভ ৰাশিৰ বিষয়ে। কুম্ভ ৰাশিৰ চন্দ্ৰমা আজি প্ৰথম স্থানত অধিষ্ঠিত হোৱা হেতুকে চাকৰি বাকৰি ক্ষেত্ৰত থকাসকলে বা তেনেকুৱা অফিচ সমাৰত বা কোম্পেনীত কাম কৰা সকলে ওপৰৰ তেওঁ যি কৰ্ম ওপৰৰ যি বছ বা তেওঁলোকৰ মালিক তেওঁলোকৰ পৰা পূৰ্ণ সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। প্ৰয়োজন সাপেক্ষে তেওঁলোকে হয়তো প্ৰমোশ্যন পোৱাৰো সম্ভাৱনা আছে। আজি আপুনি কথাত মধুৰতা সানক, আপোনাৰ যিকোনো কাম সফলতাৰে সম্পন্ন হ'ব। পিতৃৰ সহযোগিতা আজি সম্পূৰ্ণভাৱে লাভ কৰিব। আজি আপোনাৰ মনোবলো বৃদ্ধি হ'ব আৰু আজি আপোনাৰ মনৰ ভাৱনাক কণ্ট্ৰল কৰক। আজি আপুনি মনৰ কথা কাৰোবাক কোৱাৰ পৰা বিৰত থাকক। আপোনাৰ মনৰ কথা কোৱাৰ ফলত তাৰ বিৰূপ প্ৰতিক্ৰিয়া আপোনাৰ আজি হোৱাৰো সম্ভাৱনা আছে। তাৰপাছত জানক টকা পইচা ব্যৱসায়িক ক্ষেত্ৰত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। ব্যৱসায়ীসকলৰ আজিৰ দিনটো ভালেৰে পাৰ হ'ব। তেওঁলোকৰ ইনকাম বাঢ়িব, আমদানি ৰপ্তানি দুয়োটাৰ ক্ষেত্ৰতে আজি আপুনি শুভ ফল লাভ কৰিবলৈও সক্ষম হ'ব। তাৰপাছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ আজিৰ মন পঢ়াত নবহিব, তেওঁলোকৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব আৰু মনটো জ্বলে তলে উৰা মাৰিব। আজি মনক কাবু কৰক আৰু পঢ়া শুনাত মনোযোগ দিয়ক, তেতিয়াহে সফলতা লাভ কৰিবলৈ সক্ষম হ'ব। তাৰপাছত জানক কুম্ভ ৰাশি ব্যক্তিসকলৰ স্বাস্থ্য আজি কেনেদৰে পাৰ হ'ব। আজি আপোনাৰ স্বাস্থ্য মধ্যমীয়াকৈ পাৰ হ'ব, কিন্তু আপোনাৰ পিতৃৰ স্বাস্থ্য অৱনতি হোৱাৰ সম্ভাৱনা আছে, গতিকে পিতৃৰ স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব। তাৰপাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। প্ৰেম প্ৰীতি আৰু দাম্পত্যত আজিৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। আজি ইজনে সিজনৰ পূৰ্ণ সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব, যদিও খুটঘাট কাজিয়া লগাৰো সম্ভাৱনা আছে, গতিকে অলপ সাৱধানে চলিব যাতে তেনেকুৱা পৰিস্থিতি নহয়। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব কল আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব গুলপীয়া ৰং। তাৰপাছত জানো আহক মকৰ ৰাশিৰ বিষয়ে। মকৰ ৰাশিৰ চন্দ্ৰমা আজি দ্বিতীয় স্থানত অধিষ্ঠিত হোৱা হেতুকে তেওঁলোকে আজি ধৰ্মীয় কামত কোনো দূৰণিত যাত্ৰা কৰিবলৈ সুবিধা লাভ কৰিব পাৰে। যদি তেনেকুৱা সুবিধা আহে পৰিয়ালবৰ্গৰ সহ যাওক, আপোনালোকৰ সুফল লাভ পাব। আজি আপোনাৰ কোনো মহত্বপূৰ্ণ কামো সম্পন্ন হ'ব, দিনটো ব্যস্ততাৰে পাৰ কৰিব। তাৰপাছত জানক বেপাৰ বাণিজ্য আৰু টকা পইচাৰ ক্ষেত্ৰত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। টকা পইচা নতুনকৈ খটোৱাৰ ক্ষেত্ৰত আজি সাৱধান হওক। কাৰোবাক যদি ধাৰ ঋণ দি থোৱা আছিল টকা পইচা, আজি আপুনি সেইখিনি পাবলৈ সক্ষম হ'ব। ব্যৱসায়িক ক্ষেত্ৰত মধ্যমীয়াকৈ পাৰ হ'ব। আজি আপোনাৰ আয় অনুপাতে খৰচৰ মাত্ৰাও বাঢ়িব।
তাৰ পাছত জানক বিদ্যাৰ্থীসকলৰ কথা। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো মধ্যমীকৈ পাৰ হ'ব, যথেষ্ট কষ্ট কৰিব লাগিব আশানুৰূপ ফল লাভ কৰিবলৈ। তাৰ পাছত জানক স্বাস্থ্য সম্পৰ্কে। স্বাস্থ্য আজি আপোনাৰ ভালেৰে পাৰ হ'ব। পুৰণি যদি কোনো বেমাৰত ভুগি আছিল, সেই বেমাৰৰ পৰা আৰোগ্য লাভ কৰিব। তাৰপাছত জানক প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত আজিৰ দিনটো কেনেকৈ পাৰ হ'ব। প্ৰেম প্ৰীতি আৰু দাম্পত্যত আজিৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব যদিও খুটখাট কাজিয়াৰ মাজেৰেহে কিন্তু আজিৰ দিনটো পাৰ হ'ব। গতিকে ইজনে সিজনৰ যিকোনো কথাত প্ৰতিক্ৰিয়া নিদি সেই কাজিয়া পেচাল হোৱাৰ পৰা বিৰত থাকক। আজিৰ দিনটোৰ কাৰণে শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব সেউজীয়া শাক পাচলি আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব কমলা ৰং। তাৰপাছত জানো আহক মীন ৰাশিৰ বিষয়ে। মীন ৰাশিৰ চন্দ্ৰমা আজি তৃতীয় স্থানত অধিষ্ঠিত হোৱাৰ হেতুকে আজি আপোনাৰ যিকোনো কাম সফলতাৰে সম্পন্ন কৰিবলৈ সক্ষম হ'ব। আজি আপুনি চাকৰি কৰা যিসকল ব্যক্তি তেওঁলোকৰ কামৰ যি বোজা সেয়া বৃদ্ধি হ'ব, যদিও তেওঁলোকে কৰ্তব্যৰে সফলতাৰে সেই কাম সম্পন্ন কৰিব আৰু শলাগৰ শৰাইও পাব ওপৰৱালা তেওঁৰ বছ বা তেনেকুৱা অধিকাৰীৰ পৰা। আজি আপুনি একাগ্ৰচিত্তে যিকোনো কাম যদি কৰে, যিকোনো কাম আজি সফলতাৰে সম্পন্ন কৰিব পাৰিব। সন্তানৰ পূৰ্ণ সহযোগিতা লাভ কৰিব পাৰিব। আজি আপোনাৰ দিনটো ভালেৰে পাৰ হ'ব। তাৰপাছত জানো আহক মীন ৰাশি ব্যক্তিসকলৰ বেপাৰ বাণিজ্য টকা পইচাৰ ক্ষেত্ৰত আজিৰ দিনটো কেনেদৰে পাৰ হ'ব। ব্যৱসায়িক ক্ষেত্ৰত আজি আপোনাৰ আয় বাঢ়িব, ইনকাম বাঢ়িব। চাকৰি ক্ষেত্ৰতো আজি পদোন্নতিৰ যুগ আছে, যদিও সহকৰ্মীৰ দ্বাৰা চাকৰি ক্ষেত্ৰত বা অফিচত সহকৰ্মীৰ লগত বাক বিতণ্ডা হোৱাৰ সম্ভাৱনা আছে। গতিকে তেনেকুৱা পৰিস্থিতি যাতে নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। আজি আপোনাৰ খৰচো হ'ব কিন্তু তথাপি আয় কম নহ'ব। মুঠৰ ওপৰত আজি আপোনাৰ পৰিয়ালবৰ্গৰ সৈতে সুখে শান্তিৰে দিনটো পাৰ কৰিব। তাৰপাছত জানক বিদ্যাৰ্থীৰ কথা। বিদ্যাৰ্থীসকলৰ আজিৰ দিনটো মধ্যমীয়াকৈ পাৰ হ'ব। আশানুৰূপ ফল লাভ কৰিবলৈ যথেষ্ট কষ্ট কৰিব লাগিব। বিশেষকৈ মেডিকেল বিভাগত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আজিৰ দিনটো ভাল। স্বাস্থ্যৰ কথা ক'বলৈ যাওঁতে আজি স্বাস্থ্য আপোনাৰ ভালেৰে পাৰ হ'ব। প্ৰেম প্ৰীতি আৰু দাম্পত্য জীৱনত ইজনে সিজনৰ ভাৱনাক সন্মান কৰক। আজি আপোনাৰ জীৱনসংগী কিছু ভাৱনা চিন্তাত পৰিব, তেওঁৰ ভাৱনা সন্মান কৰক, দিনটো ভালেৰেই পাৰ হ'ব। আজি দিনটো শুভ আৰু সুকলমে পাৰ কৰিবলৈ শুভ খাদ্য হিচাপে ব্যৱহাৰ কৰিব ক্ষীৰ আৰু শুভ ৰং হিচাপে ব্যৱহাৰ কৰিব কমলা ৰং। এইখিনিয়ে আছিল আজিৰ দিনটোৰ বাৰ ৰাশিৰ ফলাফল। এতিয়া আমি জানো আহক আজিৰ দিনটোৰ কাৰণে শুভ মুহূৰ্ত আৰু অশুভ মুহূৰ্ত কোনকণ সময়। আজি দিনটোৰ কাৰণে শুভ সময় হৈছে 7:12 পুৱা আৰু 8:33। এই সময়কণত যিকোনো শুভ কাৰ্য, কোনো দূৰ দূৰণি যাত্ৰা, যিকোনো শুভযাত্ৰাত আগবাঢ়ক, সুকলমে সফলতাৰে সম্পন্ন কৰিব পাৰিব সেই কাম। আৰু আজি দিনটোৰ কাৰণে অশুভ সময় হৈছে 9:75 পৰা 11:13। এই সময়কণত কোনো শুভ কামত হাত নিদিব, দূৰ দূৰণি যাত্ৰা নকৰিব। এই সময়কণত গ'লে কোনো কাম সিদ্ধি নহয়। বন্ধু বান্ধৱীসকল, ভিডিঅ'টি চাই নিশ্চয় আপোনালোকৰ ভাল লাগিল। ৰাশিসমূহ জানি সৰ্বপ্ৰথমে নিশ্চয় আপোনালোকে দিনটোৰ কাৰণে নিজকে সাজু কৰি তুলিলে। সকলোৰে ক্ষেত্ৰত এই ৰাশিখিনি নামানে কিন্তু সৰহভাগৰে মানে মিলে। অৰ্থাৎ যিসকলে তাৰিখ আৰু সময়, আগবেলা পিছবেলা, ৰাতি দিন এনেকুৱা জন্ম মুহূৰ্তৰ কথা থাকে, তথাপিতো কিন্তু সকলোখিনি নিমিলি লৈ কম বেছি পৰিমাণে কিন্তু মিলে। কিছু কিছু ক্ষেত্ৰত কিছুমানৰ সম্পূৰ্ণ ৰাশিয়ে মিলে। আপোনালোকে চাবচোন, হয়তো অনুভৱ কৰিবহে নোৱাৰে। আৰু যদি ভিডিঅ'টি ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব, শ্বেয়াৰো কৰিবচোন। যদি আপোনাৰ পৰিয়ালবৰ্গ আৰু বন্ধু বান্ধৱীকো প্ৰয়োজন বুলি ভাবে, পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ, নমস্কাৰ।